ছ' হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল কম্পিটেটিভ ষ্টাডিজ চ' ফাইনেলি ছেবাৰ পৰা ন'টিফিকেশ্যন ওলাইছে আৰু তাতে লিখিছে যে গ্ৰেড থ্ৰীট যোনে পাছ কৰিছে তেওঁৰ নেক্সট ফেজ কি মানে নেক্সট কি প্ৰচিজিয়াৰ হ'ব তেওঁৰ চিলেকশ্যনৰ আৰু সেই সন্দৰ্ভত ভিডিঅ'টো লৈ আহিছোঁ ছ' সকলোবোৰ বস্তু ভালকৈ জানিবলৈ ভিডিঅ'টো চাই থাকক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল বটনটো টিপি দিয়ক ছ' ফাইনেলি ছেবা অনলাইনৰ পৰা বহুত দিন পিছত এটা ন'টিফিকেশ্যন ওলাইছে আৰু এইটো কেতিয়া ওলাইছে এইটো ওলাইছে থাৰ্ড ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি টুত আৰু ইয়াতে কি লিখিছে ইয়াতে লিখিছে যে গ্ৰেড থ্ৰী যোনে পাছ কৰিছিল ৰিটাৰ্ণ এক্সামটো এতিয়া নেক্সট ফেজ হ'ব কম্পিউটাৰ টেষ্ট এইটো নেক্সট গ্ৰেড ওৱান টু থ্ৰী মানে তাতে তিনিটা ক্লাছ আছিলে এইচ এছ পাষ্ট তাৰপিছত আছিলে গ্ৰেজুৱেইট উইডাউট কম্পিউটাৰ আৰু গ্ৰেজুৱেট উইথ কম্পিউটাৰ চ' সেই তিনিটা কেটাগৰীৰে টুৱেণ্টি ফাইভ মাৰ্কৰ হ'ব কম্পিউটাৰ টেষ্ট আগতে মই ভাবিছিলোঁ বা সকলোৱে এনেকৈয়ে ভাবিছিলে যে যোনে এপ্লাই কৰিছিলে উইথ কম্পিউটাৰ সেইবিলাকৰে এক্সাম হ'ব কম্পিউটাৰ টেষ্টৰ বাট এতিয়া ছেভাৰ ন'টিফিকেশ্যন কি লিখিছে ইয়াতে লিখিছে যে সকলোৰ বাবে মানে গ্ৰেড ওৱান টু থ্ৰী মানে যোনে উইথ কম্পিউটাৰ আৰু যোনে উইদাউট কম্পিউটাৰ এপ্লাই কৰিছিল সকলোৰে দিব লাগিব কম্পিউটাৰ টেষ্টটো ইয়াতে অলপ চাই লওক কেটাগৰী ওৱানত কোনে আছে কেটাগৰী ওৱানত আছে যোনে আছে এইচ এছ এছ এল চি মানে এইচ এছ টেন প্লাছ টু তাৰপিছত চ কেটাগৰী টু মানে কেণ্ডিডেটছ হেভিং মিনিমাম কোৱালিফিকেশ্যন বেচেলাৰ ডিগ্ৰী আৰু তাৰপিছত কেটাগৰী থ্ৰীত আছে বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চ' এই তিনিটা কেটাগৰীৰে কম্পিউটাৰ টেষ্টটো হ'ব ইতিমধ্যে আৰু তাৰপিছত কি লিখিছে যে দি শ্বিডিউল এজ ৱেল এজ ডিটেইল চিলেবাছ ফৰ ইচ্ছ কেটাগৰী অফ কম্পিউটাৰ টেষ্ট উইল বি এভেইলেবল ইন অফিচিয়েল চাইট অফ ছেভা চ' মই আপোনাৰ লগত ডিটেইলছবোৰ শ্বেয়াৰ কৰি দিম কি কি চিলেবাছত আছে কি কি পঢ়িব লাগিব আৰু বাকীবিলাক অলপ চাই লওঁ আৰু ইয়াতে কি লিখিছে কেণ্ডিডেট স্কেন ডাউনলোড দিয়াৰ এডমিট কাৰ্ড ফ্ৰম অফিচিয়েল ৱেবচাইট ছেভা উইথ ৰেচপেক্ট ফ্ৰম ফ'ৰটিন টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি টু মানে চৈধ্য ডিচেম্বৰৰ পিছতহে আপুনি আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব ছেভাৰ অফিচিয়েল ৱেবচাইটৰ পৰা দি ডিটেইলছ অফ স্কিল টেষ্ট ফৰ দ্য কেণ্ডিডেটছ হু হেভ কোৱালিফাইড ফৰ দ্য প'ষ্ট অফ ষ্টেনোগ্ৰাফাৰ এণ্ড ড্ৰাইভাৰ উইল বি ন'টিফাইড লেটাৰ আৰু ড্ৰাইভাৰ আৰু ষ্টেনোগ্ৰাফাৰৰ বাবে যিটো স্কিল টেষ্ট হ'ব সেইটোৰ ন'টিফিকেশ্যন পিছত ওলাব এতিয়া যদি মই চাওঁ তেতিয়াহ'লে এইটো ক'ৰ পৰা ওলাইছে এইটো ওলাইছে ছেক্ৰেটেৰী ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী প'ষ্ট এ এছ চি খানাপাৰা গুৱাহাটী এতিয়া যদি মই নেক্সট চাওঁ যে চিডিউলটো কেনেকুৱা ৰাখিছে চিডিউলটো চাই লওক ইয়াতে যিটো কম্পিউটাৰ টেষ্টটো ষ্টাৰ্ট হ'ব এইটো ষ্টাৰ্ট হ'ব আপোনাৰ টুৱেণ্টি ওৱান মানে একৈছ তাৰিখৰ পৰা একৈছ তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু কেতিয়ালৈকে চলিব টুৱেণ্টি নাইন একৈছ টু টুৱেণ্টি নাইনলৈকে চলিব কম্পিউটাৰ টেষ্টটো আৰু আগতে থাকিব কেটাৰী থ্ৰী মানে কেটাগৰী থ্ৰী কোনে আছিলে কেটাগৰী থ্ৰী আছিলে বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ ওৱান টু টুৱেলভ চলিব কেটাৰী থ্ৰীৰ বাবে আৰু তাতে থাকিব তিনিটা শ্বিফ্ট এদিনত তিনিটা চিফ্ট থাকিব শ্বিফ্ট ওৱান শ্বিফ্ফ টু চিফ্ট থ্ৰী এনেকুৱা চলিব টুৱেণ্টি ওৱানটোৱে ষ্টাৰ্ট কৰি কিনে টুৱেণ্টি ফ'ৰটোকৈ চলিব কেটাগৰী থ্ৰীৰ কম্পিউটাৰ টেষ্টটো তাৰপিছত আহিব কেটাগৰী ওৱানৰ কম্পিউটাৰ টেষ্ট কেটাগৰী ওৱানৰ কম্পিউটাৰ টেষ্ট মানে যোনে এইচ এছ লেভেলৰ মানে টেন প্লাছ টু লেভেলৰ যোনে আছে তেওঁলোকৰ চলিব কম্পিউটাৰ টেষ্টটো টুৱেণ্টি ছিক্সৰ পৰা টুৱেণ্টি ছেভেন টুৱেণ্টি এইটলৈকে তেওঁলোকৰ চলিব টুৱেণ্টি ছিক্সৰ পৰা টুৱেণ্টি এইটলৈকে আৰু তাত থাকিব তিনিটা তিনিটা শ্বিফ্ট আৰু শ্বিফ্টৰ টাইমিঙবোৰ আপুনি ইয়াতে দেখিব পাৰিবা কেনেকুৱা টাইমিং আছে আৰু এক্সাম টাইম ইয়াতে লিখা আছে ৰিপৰ্টিং টাইম ইয়াতে আৰু ইয়াতে এক্সাম টাইম লিখা আছে আৰু ট'টেল থাকিব ফৰ্টি ফাইভ মিনিটছৰ এক্সামটো থাকিব একজামটোত আপোনাৰ ফ'ৰ্টি ফাইভ মিনিটছ থাকিব আৰু তাতে যিমানখিনি কুৱেশ্যন আনচাৰ কৰিব আপুনি তাতে ট'টেল মাৰ্কছ থাকিব টুৱেণ্টি ফাইভ আৰু লাষ্টত একেবাৰে লাষ্টত ৰাখিছে কেটাৰী টু কেটাগৰী টু কোনে আছিলে কেটাগৰী টুত আছিলে যোনে গ্ৰেজুৱেট উইডাউট কম্পিউটাৰ তেওঁলোক থাকিব কেটাৰী টুত আৰু তেওঁলোকৰ এক্সাম ৰাখিছে টুৱেণ্টি নাইন তাৰিখে একেবাৰে লাষ্টৰ দিনত আৰু তাতে দুটাই শ্বিফ্ট শ্বিফ্ট ওৱান এণ্ড শ্বিফ্ট টু কেনেকৈ তাতে কেণ্ডিডেট বহুত কম আছে আৰু তাতে দিছে নটাৰ পৰা এটা ৰিপ'ৰ্টিং আছে আৰু আৰু আছে এটাৰ পৰা এনাডাৰ চিফ্ট চ' ফাইনেলি টুৱেণ্টি নাইন তাৰিখে কমপ্লিট হৈ যাব পূৰা গোটেই স্কিল টেষ্টটো আৰু এই স্কিল টেষ্টৰ যিবিলাক চিলেবাছ আছে সেইবিলাক সেইবিলাক চিলেবাছবোৰ চাই লৈ অলপ কেটাৰী ওৱানত যিটো চিলেবাছ ৰাখিছে কেটাৰী ওৱান মানে টেন প্লাছ টু তাতে কি চিলেবাছ ৰাখিছে চিলেবাছত ৰাখিছে যে চিলেবাছ ফৰ এম এছ ৱাৰ্ড এম এছ ৱাৰ্ড আপোনাৰ শিকিব লাগিব এম এছ ৱাৰ্ডত কি কি থাকিব ডকুমেণ্ট ক্ৰিয়েচন আহিব বেচিক ফৰ্মেটিং আহিব এডিটিং আহিব আৰ এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং ই গোটেইখিনি আহিব আৰু তাৰপিছত চিলেবাছ ফৰ এম এছ এক্সেল এম এছ এক্সেলো আহিব ইয়াতে এম এছ এক্সেলৰ কি একেবাৰে বেচিকবোৰ আহিব ইয়াতে বহুত টান টানবোৰ নাহে বেচিকৰ মাজত কি আহিব বেচিক ফাংচনিটিজ অফ এক্সেল তাৰপিছত আছে বেচিক ফৰ্মুলা আৰু আছে এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং এইবিলাক আহিব এম এছ এক্সেলৰ পৰা আৰু তাৰপিছত আহিছে এম এছ পাৱাৰ পইণ্ট পাৱাৰ পইণ্টত আপুনি কি কৰিব লাগিব ডকুমেণ্ট ক্ৰিয়েচন কৰিব লাগিব বেচিক ফৰ্মেটিং কৰিব লাগিব আৰু তাৰপিছত এলাইনমেণ্টেড প্ৰিণ্টিং এইবিলাক থাকিব পাৱাৰ পইণ্টৰ পৰা ত' ইয়াতে কি চাই ল'লো কি কি আছে এম এছ ৱাৰ্ড আছে এম এছ ৱাৰ্ড আছে আৰু তাৰপিছত এম এছ এক্সেল আছে আৰু আছে পাৱাৰ পইণ্ট চ' তিনিটাই থাকিব আৰু কেটাগৰী টুত যদি মই চাওঁ তেতিয়াহ'লে তাতে কি আছিলে একেবাৰে বেচিক লেভেলতো ফৰ্মেটিং আছিলে বেচিক ফৰ্মুলবোৰ আছিলে আৰু বেচিক মানে অকল গোটেই বস্তুখিনি বেচিকৰ আছিলে বেচিকৰ ওপৰত ডিপেণ্ড কৰি বেছি থাকিব আৰু কেটাৰী টু মানে যিহেতু এইটো বেচেলাৰ ডিগ্ৰী সেইকাৰণে তাতে ডকুমেণ্ট কুৱেশ্যনটো থাকিব আৰু ফৰ্মেটিং ডকুমেণ্ট টেবুল ক্ৰিয়েচন এণ্ড এডিটিং আৰু তাৰপিছত থাকিব এলাইনমেণ্টেড প্ৰিণ্টিং যিহেতু এইটো বেচেলাৰ ডিগ্ৰী সেইকাৰণে ই চিলেবাছ ফৰ এম এছ ৱৰ্ড আৰু যিবিলাকে আহিব কুৱেশ্যন এইবোৰ অলপ টানকুৱেশ্যন আহিব এইচ এছৰ টকৈ চ' আৰু নেক্সট যদি চাওঁ তাতেও থাকিব চেইম এম এছ এক্সেল এম এছ এক্সেলৰ ইয়াতে থাকিব এটা ইমিডিয়েট লেভেল ফৰ্মেটিং তাতে আছিলে বেছিক লেভেল ফৰ্মেটিং ইয়াতে আহিব ইমিডিয়েট লেভেল ফৰ্মেটিং আৰু তাৰপিছত আহিব ইণ্টাৰমিডিয়েট ফৰ্মুলা কণ্ডিশ্যন মেথছ এণ্ড ভেলিডেশ্যন এণ্ড তাৰপিছত আহিব এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং আৰু ইয়াতে যদি মই চিলেবাছ ফৰ পাৰ পইণ্ট চাওঁ তেতিয়াহ'লে আহিব ডকুমেণ্ট ক্ৰিয়েচন ইণ্টাৰমিডিয়েট ফৰ্মেটিং আৰু থাকিব এলাইনমেণ্টেড প্ৰিণ্টিং চ' এইবিলাক বেছি টানটো নাহে তথাপি এইচ এছ মানে টেন প্লাছ টুটকৈ অলপ টান আহিব ইয়াতে আৰু নেক্সট যদি কেটা থ্ৰী চাই লওঁ তেতিয়াহ'লে আৰু ইয়াতে কি আছে চিলেবাছ ফৰ এম এছ ৱাৰ্ড এম এছ ৱাৰ্ডত কি থাকিব পাৰে ডকুমেণ্ট ক্ৰিয়েচন এণ্ড এডিটিং ডিটেইল্ড ফৰ্মেটিং ৰেফাৰেঞ্চেছ টেবুল ক্ৰিয়েচন এণ্ড এডিটিং ক্ৰিয়েটিং নাম্বাৰ আৰু বুলেট লিষ্ট এণ্ড মডিফাইং কেৰেক্টৰছ তাৰপিছত আহিব এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং তাৰপিছত যদি মই চাওঁ ছিলেবাছ ফৰ এম এছ এক্সেল তেতিয়াহ'লে তাতে আহিব ডিটেইল টেবলছ ডিটেইল্ড ফৰ্মুলী ফৰ্মেটিং এণ্ড প্ৰিণ্টিং তাৰপিছত আহিব পাইপ'টিং তাৰপিছত আহিব লুকআপ মেথড ইউজিং চাৰ্ট উইজাৰ্ছ তাৰপিছত যদি মই চাওঁ তেতিয়াহ'লে চিলেবাছ ফৰ এম এছ পাৱাৰ পইণ্ট কি থাকিব ডকুমেণ্ট ক্ৰিয়েচন ডিটেইল্ড ফৰমেটিং টেবল আৰু চাৰ্ট থাকিব তাতে আৰু তাতে আহিব এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং এই গোটেইখিনি থাকিব গ্ৰেজুৱেটৰ কাৰণে আৰু ইয়াতে যিটো টপিকৰ নাম লিখি দিছে এই টপিকবোৰ অলপ ভালকৈ চাই ল'ব আৰু কেনেকুৱা কি কৰিব লাগিব এইটো অলপ চাই চাব আপুনি তেতিয়াহ'লে অলপ বহুত ইজিলি আপুনি এক্সামটো পাছ কৰিব পাৰিব ছ' ফ্ৰেণ্ডছ বেষ্ট উইচেছ ফৰ ইয়ৰ স্কিল টেষ্ট এণ্ড আপুনি ভালকৈ একজামটো দিয়ক আৰু কি এক্সাম কেনেকুৱা হ'ল সেইটো মোক কমেণ্ট কৰি জনাই দিয়ক থেংক ইউ এগেইন এণ্ড আৰু ভিডিঅ'টো ভাল লাগিলে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক বেল বটনটো টিপি দিয়ক আৰু ভিডিঅ'টোত লাইক কৰি দিয়ক